কাইলৈ লৰাজন লৈ আহিব বোলে চাও দিয়াচোন। কাইলৈ তাৰমানে আমাৰ ঘৰলৈ দুজন নতুন সদস্য আহিব, এই লৰাটো আহিব নহয়। লৰাজন বুলি কিয় কৈছা? সি এইখন ঘৰৰ জোঁৱাই, জোঁৱাই বুলি কোৱা নহলে জিত বুলি কোৱা। সি ঘৰত কাজিয়া কৰি হলেও ইয়ালৈ আহিব মোৰ বাবে, তাক যাতে কোনেও অপমান নকৰে। কষ্ট নকৰাকে তই যি লাখপতি হোৱাৰ সপোন দেখিছ, সফল হ। কষ্ট নকৰাকে কেনেকে হ'ব? কষ্ট আছে। সৰুতে মোক ছাৰ এজনে কৈছিল আৰু সেয়া কথা মোৰ এতিয়াও মনত আছে, তই যদি ডাঙৰ মানুহ হ'বলৈ হয় তেন্তে তই অসন্মানিতটো হ'বই লাগিব। দুবাৰকে চৰ খাইছো, তেওঁ কিন্তু মই নিমাত আছো। আরে এইবুরে তো ডাঙর মানুষ লক্ষণ। ভালদরে ভাবি চাওনি, পিছত যাতে এই সম্পর্ক বোঝা হয়ে নপরে। পারিম, আর হি আমারে সোয়ালী। অনি, তহতে যদি ইচ্ছা কর বেলেগ উপায়ও আছে। অনি, লড়াটো আহিছে, আমি বাৰু সিদ্ধান্তটো ঠিকেই ললোনে? সিদ্ধান্ত যিয়েই নহওক মা, মই ভাবো খুব বেছি তিনিদিন, তিনিদিনৰ ভিতৰত ৰিমলীৰ লগত তাৰ সম্পৰ্ক শেষ হৈ যাব। এনেকুৱা এজন ল'ৰাৰ লগত মোৰ ভনী যদি কেতিয়াও মই বিয়া দিব নোৱাৰো মা। তই ঠিকেই কৈছ, ময়ো পচন্দ কৰা নাই ৰিমলীয়ে সেই ল'ৰাটোৰ লগত সংসাৰ কৰাটো। কিন্তু তুমি কথাটো আৰাধ্যাক নক'বা, আমি যি কৰিম আৰাধ্যাই গম নোপোৱাকৈ কৰিম। আমাৰ দৰে আৰাধ্যায়ো ৰিমলীৰ সুখটোৱে বিচাৰে, কিন্তু তাই বিচৰাটো পাবলৈ কেতিয়াও কাৰো অন্যায় নকৰে। কেতিয়াবা কেতিয়াবা শুদ্ধ পথত থাকি কিছুমান কাম কৰাটো অসম্ভৱ হৈ পৰে। কি কৰিবি তই? সেয়া তুমি মোৰ ওপৰতে এতিয়া, কেৱল তুমি মোৰ লগত থাকিব লাগিব। মইতো আছোৱেই, কিন্তু ৰিমলীয়ে দেখোন তাৰ লগত সংসাৰ কৰিবই। আৰু এবাৰ স্বামী স্ত্ৰীৰ সম্পৰ্ক স্থাপন হোৱাৰ পাছত সেয়া জানো উচিত হ'ব। সেয়া চোৱা দায়িত্ব তোমাৰ, তুমি কিবা এটা কৰা মা। তুমি মোক ৰিমলীৰ জীৱনৰ পৰা সেই ল'ৰাজনক আঁতৰোৱাত সহায় কৰা, মই সকলো ক্ষমা কৰি দিম। তুমি কৰা সকলো ভুলেই মই ক্ষমা কৰি দিম, তোমাৰ প্ৰতি থকা সকলো আক্ষেপেই মই নাইকিয়া কৰি দিম। তুমি কেৱল মোক এইখিনি সহায় কৰা। তারপর কি হল গম পোৱা? মই তারপর উভতি আহোঁতে আহিলা? হয়, আহিলো। ৰিমলী, যাচোন যা, আমার গেষ্ট রুমটো চাফ চিকুণ করে দে। কিয় মা? জিত থাকিব নালাগিব জানো, মানে যেতিয়ালৈকে তোমালোক দুইটাৰ বিয়াখন আনুষ্ঠানিকভাৱে হৈ নাযায় দুইটা বেলেগে বেলেগে থাকিব লাগিব। বিয়াখন এনেই কেতিয়াকে পাতিম বুলি ভাবিছে? বিয়াবাৰৰ দৰে পবিত্ৰ অনুষ্ঠান এটা ভালদৰে দিনবাৰ এটা চাই ল'ব লাগিব নহয়। আমাৰ জ্যোতিষীজনে দিনবাৰ এটা চাওক, তাৰপাছত আলোচনা কৰি ভাল দিন এটা চাই বিয়া পাতিম আৰু। আমাৰ জ্যোতিষীজনৰ লগত কথা পাতিছোঁ, তেওঁ আহক, তেওঁ আহিলে তেওঁৰ লগত আলোচনা কৰি ভাল দিন বাৰ এটা ঠিক কৰিম। তোমালোকৰ ঘৰলৈও এদিন আমি যাব লাগিব নহয় বিয়াৰ আলোচনা কৰিবলৈ, তাৰপাছতহে বিয়া পাতিম সমাজৰ আগত। তোমাক এটা কথা কওঁ জিত, তোমাক এইকাৰণেই ইয়ালৈ অনা হৈছে যাতে তুমি ৰিমলীৰ যোগ্য হৈ উঠা। আৰু তুমি ৰিমলী ককায়েকে যিদৰে কয় যেনেকৈ কয় সেইদৰে কৰিব লাগিব। হ'ব, মই মানি চলিম। Thank you.
কি হল আৰ্ধাত তুমি হোৱা নাই যে? আৰ্হি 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 কেতিয়া আহিব তাকেই ভাবি আছো। সাপত মাৰি ধৰি মোক মা বুলি মাতিব কিমান যে ভাল লাগিব। তুমি আৰ্হিৰ কথা ভাবি আছা? হ'ব দিয়া, অতি সোনকালে তাইক মই তোমাৰ ওচৰলৈ আনিম। এতিয়া শুই যোৱাচোন, নহ'লে তোমাৰ গা বেয়া হ'ব। দিয়া শুই যোৱাচোন। তুমি মোক এটা কথা কোৱাচোন, তোমাৰ কেতিয়াবা দুখ লাগেনে? তোমাৰ কেতিয়াবা এনেকুৱা লাগেনে যে আমাৰ এটি মৰম লগা সন্তান হওক আৰু কোনোবাই তোমাক মা বুলি মাতক? মা, কি কৰি আছা ইয়াতে তুমি? এনে আছিলো। এনে আছা? সেইফালে ইমান পৰে কাক চাই আছিলা তুমি? কাৰ লগত আহিছা? মা আৰু পাপাৰ লগত আহিছো। মই দেৱ। অনিৰুদ্ধ ছাৰে তোমাক 10 মিনিটৰ ভিতৰত অফিচলৈ যাবলৈ ৰেডি হ'ব দিছে। মানে আজিৰ পৰা তোমাক অফিচৰ কাম কাজ শিকোৱাৰ দায়িত্ব মোৰ। 9 মিনিট 30 ছেকেণ্ড। মানে আৰু 9 মিনিট আছে তোমাৰ হাতত। যোৱা, জল্দি কৰা। বা, আজি ইমান সোনকালে উঠিলি যে? জিত আজি প্ৰথমবাৰৰ বাবে অফিচলৈ যাব, কিবা এটা খুৱাই পঠিয়াব লাগিব নহয়, সেইবাবে উঠিয়েই পাকঘৰৰ কামত লাগিছো। মা, ক, তোমালোকে কথাটো ঠিকেই কৰিছা, আমাৰতো আনুষ্ঠানিকভাৱে বিয়া হোৱা নাছিল, তোমালোকৰ সিদ্ধান্তত ময়ো একমত। কোন ছোৱালীৰনো মন নাযায় এনেদৰে সমাজৰ আগত ভগৱানক সাক্ষী কৰি বিয়া হবলে? কি হল অনিৰুদ্ধ, আৰ্হিক লৈ কিবা প্ৰব্লেম হৈছে নেকি? নাই, একো নাই। কিয় তুমি মোক কথাবোৰ খুলি ক'ব নিবিচাৰা? এপাৰক্সৰ কিবা প্ৰব্লেম হৈছে হেনো? তাৰমানে এতিয়া আমি আৰ্হিক ঘৰলৈ আনিব নোৱাৰিম নেকি? কিয় নানিম, আৰ্হি ঘৰলৈ আহিবই। হৃদয়ে প্ৰব্লেমটো ছল্ভ কৰিছে ইতিমধ্যে, তুমি চিন্তা কৰি নাথাকিবা। ব'লা গৈ থাকো। মা, চাহ লোৱা। বাহ, আজি ইমান সোনকালে উঠিলি যে? জিত আজি প্ৰথমবাৰৰ বাবে অফিচলৈ যাব, কিবা এটা খুৱাই পঠিয়াব লাগিব নহয়, সেইবাবে উঠিয়েই পাকঘৰৰ কামত লাগিছো। মা, ক, তোমালোকে কথাটো ঠিকেই কৰিছা, আমাৰতো আনুষ্ঠানিকভাৱে বিয়া হোৱা নাছিল, তোমালোকৰ সিদ্ধান্তত ময়ো একমত। কোন ছোৱালীৰনো মন নাযায় এনেদৰে সমাজৰ আগত ভগৱানক সাক্ষী কৰি বিয়া হবলে? মা, দাদা আৰু বৌ ক'ত? ডাক্তৰৰ ওচৰলৈ গৈছে। অ, আজি আৰ্হি আহিব ন ঘৰলৈ,
ইমান মৰম লাগে ন ছোৱালীজনী। হক দিয়া, সিহঁতে যদি এনেকে সন্তান তুলি সুখী হ'ব পাৰে তাকেই হওক। ডাক্তৰে তোমাক বেলেগকে মাতি নেকি ক'লে? নাই, বিশেষ একো নাই। কোৱা না প্লিজ। নাই, সেই আগৰ একেবোৰ কথাকে কৈছে। কি? মেডিচিনবোৰ কণ্টিনিউ খাই থাকিব কৈছে। হে, অঁ হৃদয় কোৱা। দাদা, আপোনালোক চিয়ৰনে আৰ্হিক আপোনালোকে এডপ্ট কৰিব? আৰে, গোটেইখিনি পেপাৰ ৱৰ্ক হৈ যোৱাৰ পিছত এতিয়া আৰু কি হ'ল প্ৰশ্ন তোমাৰ? নহয় মানে প্ৰব্লেম এটা আছিলে। প্ৰব্লেম? বেলেগ একো নাই। এই হ'ব দিয়ক, মই প্ৰব্লেমবোৰ ছল্ভ কৰি ল'ম। অঁ, আৰ্হিৰ খুৰাই কপা তাইক অলপ আঁতৰাই ৰাখিব, মানুহজন ইমান এটা ঠিক নহয়। কি হ'ল অনিৰুদ্ধ, আৰ্হিক লৈ কিবা প্ৰব্লেম হৈছে নেকি? নাই, একো নাই। কিয় তুমি মোক কথাবোৰ খুলি ক'ব নিবিচাৰা? পেপাৰ ৱৰ্কছৰ কিবা প্ৰব্লেম হৈছে হেনো। তাৰমানে এতিয়া আমি আৰ্হিক ঘৰলৈ আনিব নোৱাৰিম নেকি? কিয় নানিম, আৰ্হি ঘৰলৈ আহিবই। হৃদয়ে প্ৰব্লেমটো ছল্ভ কৰিছে ইতিমধ্যে, তুমি চিন্তা কৰি নাথাকিবা। ব'লা গৈ থাকো। আপুনি যে আৰ্হিক চুৰ কৰি আনিছিলে আপুনি পাহৰি যাব। শুনিছে নাই কি কৈছো? হ'ব, মই পাহৰি যাম। ঠিক আছে, তেতিয়া তুমি ইমান খৰধৰকৈ ওলাই গলা, ব্ৰেকফাষ্টো ভালকে নকৰিলা, কি হ'ল? একো নোকোৱা যে। দুপৰীয়া কিন্তু ভালদৰে খাবা, অফিচত কষ্ট হ'ব নহয়। কি হু হু কৰি আছা, ভালকৈ ক'ব নোৱাৰা নেকি? আকৌ হু, যোৱা কথা নাপাতো তোমাৰ লগত। আহি ছোৱালীজনী, আহি গলা তুমি আমাৰ ঘৰলৈ। মা, তোমাৰ নাতি আহিছে, তুমি যোৱা নাই যে চাবলৈ? গৈছিলো, আহিলো ওচৰৰ পৰা। আৰাধ্যা এতিয়া বহুত সুখী ন? তুমিও সুখী হবলৈ চেষ্টা কৰা মা। লগত যে আহিছে ছোৱালীজনী, তাইও থাকিব নেকি? তাই দুই তিনিদিনমান থাকিব, মানে আহিলে ইয়াত এডজাষ্ট হওঁতে সময় লাগিব যে, সেইকাৰণে। ঠিকে আছে দে। মই বুজি পাওঁ মা, তুমি এডপ্ট কৰা সন্তান এটিক হঠাৎ আপোন কৰি ল'বলৈ টান পাইছা, কিন্তু আমি যদি সুখী হ'ব পাৰিছো তাতে তোমাৰ আপত্তি কি? অনি, সুখী হোৱা আৰু সুখী হোৱাৰ অভিনয় কৰাটো দুটা বেলেগ কথা। কিন্তু তহঁতক আৰু মই কেতিয়াও আমনি নকৰোঁ, কোনো কথা ধৰিও নাথাকো। মই বুজা নাই, আপুনি কি ক'ব বিচাৰিছে? আৰাধ্যা বৰ্তমান মানসিকভাৱে সুস্থ যদিও সম্পূৰ্ণৰূপে সুস্থ বুলি ক'ব নোৱাৰি। কিন্তু তাই দেখোন আজিকালি একেবাৰে সুস্থ মানুহৰ নিচিনাকেই থাকে। সেইবাবেইতো কৈছোঁ, আপোনাৰ বাবে চিন্তাৰ কাৰণ নাই, যদিও আছে। মই এতিয়াও বুজা নাই আপোনাৰ কথাৰ অৰ্থটো। চিম্পল ভাষাত বুজাবলৈ হ'লে এটা হ'ল আৰাধ্যাৰ ৰূপটো আৰু আনফালে তেওঁৰ মনোবল, আৰু এই দুটাৰ লগত তেওঁৰ চৌব্বিছ ঘণ্টা সংঘাত চলিয়েই থাকে।
এটা কথা মনত রাখিব, মানুহৰ মনোবল তেতিয়াহে শক্তিশালী হৈ থাকে যেতিয়া মানুহৰ মনত সুখ থাকে, শান্তি থাকে। আপোনাৰ দায়িত্ব সেইটোৱে, কোনো কথাটা যাতে আৰাধ্যাই মনত দুখ নাপায় সেইটো আপুনি লক্ষ্য ৰাখিব, ঠিক আছে? আহি গলা তুমি আমাৰ ঘৰলৈ। মা, তোমাৰ নাতি আহিছে, তুমি যোৱা নাই যে চাবলে? গৈছিলো, আহিলো ওচৰৰ পৰা। আৰু আধ্যা এতিয়া বহুত সুখী ন? তুমিও সুখী হবলৈ চেষ্টা কৰা মা। লগত যে আহিছে ছোৱালীজনী, তাইও থাকিব নেকি? তাই দুই তিনিদিনমান থাকিব, মানে আহিৰ ইয়াত এডজাষ্ট হওঁতে সময় লাগিব যে, সেইকাৰণে। ঠিকে আছে দে। মই বুজি পাওঁ মা, তুমি এডপ কৰা সন্তান এটিক হঠাৎ আপোন কৰি ল'বলৈ টান পাইছা, কিন্তু আমি যদি সুখী হ'ব পাৰিছোঁ তাতে তোমাৰ আপত্তি কি? সুখী হোৱা আৰু সুখী হোৱাৰ অভিনয় কৰাটো দুটা বেলেগ কথা। কিন্তু তহঁতক আৰু মই কেতিয়াও আমনি নকৰোঁ, কোনো কথা ধৰিও নাথাকোঁ। মোক যে এইখন ঘৰত থাকিবলৈ ঠাইকণ দিছ সেয়াই মোৰ বাবে সৌভাগ্য। বেছি অশান্তি কৰি থাকিলে মোক জানো ঘৰৰ পৰা উলিয়াই নিদিবি। মোৰ দুটা সন্তান, তই আৰু ৰিমলি, দুয়োটাৰে জীৱনত সুখ নাই। এতিয়া মই সুখী হোৱাৰ অভিনয় কেনেকে কৰোঁ? ফুলৰ দাপোনকে চাই জোনবেলি তৰাকে হাবতি।